হাতত গৰম পানী এগিলাচ লৈ দিনটো আৰম্ভ কৰিছোঁ আৰু গৰম পানী খালে বোলে চৰ্বিবোৰ গলি যায় সেইকাৰণে চৰ্বিহবোৰ গলাব বিচাৰিছোঁ হেপ্পী ছানডে' ছানডে' বুলি ক'লে বহুত কাম থাকে ন বিশেষকৈ যিসকলে জব কৰে তেওঁলোকৰ কাৰণেতো আজি দিনটো একদম মানে ৰক্ষাই নাই কিন্তু তেওঁলোকৰ কাৰণে দিনটো আজি বহুতে চুটি হৈ পৰে সেইটো এক্সপেৰিয়েঞ্চ মোৰ জীৱনত আছে বাৰু আৰু এটা কথা কওঁ যিসকলে ফেচবুকত ডিজিটেল ক্ৰিয়েটাৰ হিচাপে কাম কৰি আছে আপোনালোকক এটা কথাই কওঁ ফেচবুকত বহুত বেছি প্ৰব্লেম হৈ আছে দেই একাউণ্টবোৰ খুব ছাছপেণ্ড হৈছে সেইকাৰণে আপোনালোকে মোবাইলটো যেতিয়াই হাতত তুলি লয় তেতিয়াই আপোনালোকে প্ৰফাইল ইষ্টেটাছ বা নহ'লে পেজ ষ্টেটাছটো গৈ চেক কৰিব ঠিক আছে আমি দিয়া কিছুমান ভিডিঅ' ফটো ক'ৰবাত মানে ইছ্যু লাগি যায় ঠিক আছে সেইকাৰণে প্ৰথম কাম হৈছে সেইটো চেক কৰাৰ তাৰ পিছত দিনটোলৈ কাম আৰম্ভ কৰিব ল'ৰা ছোৱালীবোৰক ঘৰৰ মানুহে হাজাৰ মৰম কৰক কিন্তু শুই উঠিয়ে যে মা বুলি মাতে ন ইমান ভাল লাগে মা মা মাকক নেদেখালৈকে মানে শান্তিয়ে নালাগে মোৰ পিছে এতিয়াও দেই প্ৰত্যেক ল'ৰা ছোৱালীয়ে ন ঘৰলৈ যোৱাৰ লগে লগে সন্মুখত মানে মাকজনীক নেদেখিলে কেনেকুৱা লাগে ন মইতো মানে মাক সন্মুখত বিচাৰোঁ মাক সন্মুখত নেদেখিলে মোৰ মানে খং উঠি যায় মানে মা বোলো ক'ত গৈছিলেনো আপুনি সেনেকে বুলি কওঁ সঁচাগৈ মাকজনীয়ে হৈছে ল'ৰা ছোৱালী মানে উশাহ হয়নে তাই শুই উঠিয়ে মা মা একদম দৰ্জা ফালি আহিছে মানে আৰু ভাল লাগি যায় ন আৰু যিমান মাৰিলেও যিমান গালি পাৰিলেও মা বুলি যেতিয়া মাতি দিয়ে দিলটো মানে পেঘলিয়ে যায় আৰু এয়া উঠিছে দেখিছে এতিয়া চেনী খাবলৈ এৰিছোঁ জানে চেনী খাবলৈ এৰাপৰা এই চাহকাপৰ প্ৰতি একো মোহ নাইকিয়া হৈ গ'ল এনেই আৰু মাইণ্ডটো ফ্ৰেছ কৰিবৰ কাৰণে খাইছোঁ মাইণ্ডটো ফ্ৰেছ নহয়েই দেখোন চেনি নাই কাৰণে এইফালে চন্দিহ অমলেট ব্ৰেকফাষ্ট দেখাই দিছোঁ এইফালে ৰুটি দেই এইফালে আমাৰ বনাই আছে এইফালে অহা নাই আহিব আৰু এতিয়া নিউজ পেপাৰ চাই আছে সকলো ব্যস্ত মায়ে মোবাইল চাই আছে ছোৱালীয়ে টিভি চাই চাই ডান্স কৰি আছে তেতিয়া ব্ৰেকফাষ্টটো কৰি লওঁ আৰু চাই আছে আজি গা ধুলে যে অথনিয়ে সেইকাৰণে আজি চাই আছে দূৰৰ পৰা এইফালে বহুতে ভাবে মোৰ মানুহজনে কাম নকৰে বুলি এয়া দিছে নাই গ্লাছবোৰ কি ঘঁহি দিছে কচুপাতে অঁ কচুপাত ঘঁহি দিলে দেখিছেহে পানীবোৰ কাটে বোলে পানীৰ দাগ বয় যে কি বো অঁ অঁ এইফালে লাগি গৈছে আমাৰ মানে এইটোৰ পৰা মানে কাম কৰিবলগীয়া ভয়ো কচু চুলে খজুৱাব ছানডে'টো অহাৰ লগে লগে জব কৰা মানুহখিনিৰ কাৰণে কি ফূৰ্তি ন দিনটো যিমান পাৰে দীঘলকে বুলি ভাবে কিছুমানে ভাবে ছানডে' হওক ফুৰিবলৈ যাম ক'ৰবাত বাহিৰত গৈ খাম কিছুমানে ভাবে কাৰোবাৰ মিতিৰ কুটুমৰ ঘৰলৈ ফুৰিবলৈ যাম কিছুমান ফ্ৰেণ্ড চাৰ্কুলক লগ কৰিম পাৰ্টি কৰিম এনজয় কৰিম চবেই চবভাকৈ ভাবি থাকে এই ল'ৰা ছোৱালীবোৰ যে হুলস্থুল কৰি থাকিলে কেতিয়াবা এনেকুৱা লাগে ন ক'ৰবাত নিজানত গৈ যেন বহি থাকিমগৈ এনেকুৱা লাগে ক'ৰবালৈ অকণমান টাইম এৰিও যাব নোৱাৰোঁ খঙত যদি কওঁ কিন্তু শুই থকা অৱস্থাত চাবচোন আমাৰ আকৌ খুব দুখ লাগে কেলে ইমান গালি পেলি বুলি হ'লে আৰু উৎপাত কৰি থাকিলে গালি পাৰোঁ আৰু নিমাত হৈ থাকিলেও বেয়া লাগে চাবচোন ইমান উৎপাতো ইমান উৎপাত ছোৱালী হওঁতে এনেকুৱা ল'ৰা হোৱা হ'লে কি হ'লহেঁতেন বাৰু মানে বাঘৰ আগতেল খোৱা গম পাইছেনে ইমান বাঘৰ আগতেল খোৱা আৰু ইমান মুখখন চোকাও ঈশ্বৰ ভগৱান একো কথাই ক'ব নোৱাৰোঁ সেয়ে তাকে আজি দেওবাৰ যে ঠাণ্ডা পৰিছে যে মোৰ মানুহজনে আকৌ ঠাণ্ডা পৰিলে খুব খিচিৰি খায় খিচিৰি খুৱাওঁ এতিয়া আৰু আৰিয়াও ফেভৰেট খিচিৰি জানেনে মই আকৌ খিচিৰি খাই ইমান ভাল নাপাওঁ খিচিৰি খালে গেছ হয় আমাৰ খিচিৰি বইল ডিম আৰু বিলাহী চাটনি পুৰা জ্বলা দি বনাইছে তেন্তে আজিলৈ এৰি পিছত